বিজনীত অঘটন। কোকলুং নৈর আশাবাড়ীস্থিত স্লুইস গেটত গা ধুবলে গৈ নিখোঁজ কিশোর কুমার বড়ো নামৰ এগৰাকী মেধাবী ছাত্ৰ। আজি পুৱাৰে পৰা এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ অভিযান চলাই উদ্ধাৰ কৰিবলৈ সক্ষম হয় কিশোৰ কুমাৰ বড়ো নামৰ ছাত্ৰজনৰ মৃতদেহ। কালি বিয়লিৰে পৰা কোকলুং নৈ বুকুত নিখোঁজ হৈ আছিল ছাত্ৰজন। মৃত কিশোৰ কুমাৰ বড়ো বিজনী আমৰাকুৰি গাঁওবুঢ়া তথা অৱসৰপ্ৰাপ্ত শিক্ষক কালাৰাম বড়ো আৰু অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী অলকা ৰায়ৰ একমাত্ৰ পুত্ৰ। বড়োলেণ্ড ইউনিভাৰ্চিটিৰ পৰা ফিজিক্সত এম এছ চি কৰা মেধাবী ছাত্ৰ কিশোৰ কুমাৰ বড়োৰ এই ঘটনাই শোকাকুল পৰিৱেশৰ সৃষ্টি কৰিছে অঞ্চলটোত। ঘটনাস্থলীত বিজনী আৰক্ষী উপস্থিত হৈ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। কিবা নোৱাৰোঁ এনেকুৱা গুচি বেলেগত বেৰাব যাম, মানে আণ্ডাৰ 13 ফুটবলৰটোত মানে মালিফাৰত যাম এনেকুৱা গুচি মই মামাই গৈছে মেছেজ কৰিছে। তাৰপিছত মই গৈছোঁ তাত কৰত মামায়ে গামছা লৈয়া আনিছে, মানে গাঁও থব আহিছে আৰু মানে ফ্ৰেণ্ডৰ লগত মানে গাঁও থব এনেকুৱা গৈছে। তাৰপিছত আহিছে বৰবাজাৰ পাইছে, বৰবাজাৰতে তাত ফ্ৰেণ্ডত একবাৰ ফোন কৰিছে তই ক'ত আছে। ফ্ৰেণ্ডে কৈছে মই আগত আহিছে নদীত, মানে পাছত আমাক আহিছে দুজনে মামা আৰু মোৰ। তাৰপিছত তই তাতে থাকিবি মামা এনেকুৱা কৈছে, তই গাঁও গাঁও নাট নাটুলীয়া। তাৰপিছত ফ্ৰেণ্ডৰ লগত মোৰ মামাই গৈছে, এই ফ্ৰেণ্ডতটো কিবা গান্ধীপ বীমাৰী বোলে, ময়ো চিনি নাপায়। নাই মোৰ আৰু মামা আহিছে একজন এটা বাইত, তাত ফ্ৰেণ্ডটো গান্ধীপ বীমাৰী ফ্ৰেণ্ডৰ লগত গাঁও থৈছে আৰু। তাত পৰা মই ইয়াতে বহি আছে অহা নাই। পিছত মই সুধিছে এইটো বহুত লোক আছিল। ব্যুৰ' ৰিপৰ্ট এনি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।